Namaskar, apuni chai ase midday 18 ma joint madhav goswami tejoswita boruar mrityut apcc r sabhapati bhupen borar protikriya kobitare protikriya prokash korile bhupen borai rajib bhavanot tejoswita loi shraddhanjali gyapon kore kobitar madhyomere apcc r sabhapati bhupen borai Tejoswita Boruar mrityut gobhir shok prokash korise APCC-r sabhapati Bhupen Borai. Kobitar madhyomere protikriya totha shok prokash korise Rajib Bhavanot Tejoswita loi shraddhanjali Bhupen Borar. Agborhaisu ponpotiya samprochar. Eta kobita lekha boli kou. Abilleke shobdo podushon jeneke industrial eleka bilakot, uddyogik eleka bilakot jeneke prothom borokhon jagok acid borokhon boli koa hoy. I will like a hobbler acid borohono. Hetulum a cabna. You know, my good take of Habilago, more monot dita Kali, more Honda, Apunlak or Battery, the Kipula, did the monol of Haber Hill, Takmata Kubita, Apunlak Pokakuidis. More Kubita to Likisu, Dorpa Sunno. জাতি মাটি ভেটি ৰক্ষাৰ পছন্দ শব্দ বৰগীত খুলতালে হেৰুৱাইছে ছন্দ উন্নয়নৰ গংগাৰ ঢলে আনিছে তাণ্ডৱ নাওৰ হৈতে ডুবি গৈছে সজাতিৰ বাস্তৱ মাজুলী পা ধুবুৰীলৈ দেখিছো বছৰেকীয়া জলবলি উৎসৱ অৰুণোদয় হৈছে আজি ক্ষমতা ৰাজহাৰ Mama নেতৃত্বত সর্বদিকে হাহাকার বিজ্ঞাপনৰ শতকোটি হেলিকপ্টাৰটো কোটি কোটি পদুম আজি বখিষ্ঠত হৈছে গগনচুম্বী অম্লজনৰ অভাৱত বৰগীতে হেৰুৱাইছে থৰকাছুটি আউখিৰ আন্ধাৰে আৱৰি আনিছে তেজস্বিতাৰ সুৰৰ বিননি ভাহি আহিছে কুম্ভকোণৰ নিদ্ৰাত সরকার মগ্ন জাতি মাটি ভেটি ৰক্ষা দৰ্প শূন্য মই সমালোচক সকলক আহ্বান জনাইছো আৰু যি সকলে এই কবিতা বিশ্লেষণ কৰিব যে কবিতাৰ ৰূপ লৈছে না নাই লোৱা তেখেতসকলকো সম্পূৰ্ণ স্বাধীনতা আছে ইয়াক আলোচনা কৰা সমালোচনা কৰা প্ৰশংসা কৰা গালি পৰা এই সকলো গুটায়ে মই কিন্তু ৰাইজৰ মনৰ কথা কবলৈ চেষ্টা কৰিছো আৰু মই ভাবিছো যে অসমৰ মানুহৰ মনৰ কথা মই কৈছো ধন্যবাদ কেনে কি আহিছে কাৰণতে মানে শব্দৰে এটেক কৰে আগৰ সভাপতি আপুনি কিন্তু কবিতাৰে যে খামৈ ঘটনা হ'ব বহুত বেছি ফুল হোৱা নাই কেনে কি আহে মান কবিতা এখনি আপোনালোকে বিশ্লেষণ কৰিব আগতে এটোটো পঞ্চম আপুনি কবিতা লিখিলে দেখা যায় খুব আক্রমণাত্মক এটা No, sir, যদি আপুনি ইতিহাসৰ কেতামান পিস্তা অধ্যয়ন কৰে তেতিয়া আপুনি দেখিব যে ধৰ্মৰাজ যুধিষ্ঠিৰো বনবাস হৈছিল ধৰ্মৰাজ আছিল ভগৱান ৰামচন্দ্ৰ বনবাস হৈছিল আৰু এনেদৰে কবিতাৰ মাধ্যমেৰে প্ৰকাশ কৰিলে নিজৰ প্ৰতিক্ৰিয়া আৰু শোক প্ৰকাশ কৰিলে আৰু সমান্তৰালকৈ মাজুলীক লৈ চৰকাৰৰ জেনেকুৱা ধৰণৰ প্ৰতিশ্ৰুতি আৰু সকলো যে ফুটুকাৰ ফেনত পৰিণত হৈছে সেই কথাও কবিতাৰ মাধ্যমেৰে প্ৰকাশ কৰে এপিচিচৰ সভাপতি ভূপেন বৰাই আৰু এনেদৰে তেজস্বিতা বৰুৱাৰ মৃত্যু কেন্দ্ৰ কৰি শাসক বিৰোধীৰ মাজত অব্যাহত আছে প্ৰতিক্ৰিয়া আৰু তেজস্বিতাৰ মৃত্যু কেন্দ্ৰ কৰি সমগ্ৰ মাজুলীত শোকৰ বন্যা বৈছে আনহাতে তেজস্বিতাই পঢ়া বিদ্যালয়খনতো বৈছে শোকৰ বন্যা পূজাৰ বন্ধৰ পিছত আজি খুলিছিল বিদ্যালয় আৰু বিদ্যালয়ত আজি তেজস্বিতাৰ স্মৃতিত শোক সভা অনুষ্ঠিত কৰা হয় আৰু এই শোক সভাতে সহপাঠীৰ কান্দুনৰ ৰোল উঠিল আজি তেজস্বিতা বৰুৱাৰ তিলনিও মাজুলীৰ স্বাস্থ্য সেৱাক লৈ শিক্ষকসকলে ক্ষোভ প্ৰকাশ কৰে ক্ষোভ
কান্দি কান্দি উন্নত চিকিৎসালয় বিচাৰি কাতৰ আহ্বান জনায় ছাত্ৰ ছাত্ৰীসকলে। আৰু যাতে দ্বিতীয়গৰাকী তেজস্বিতাই প্ৰাণ হেৰুৱাবলগীয়া নহয় তাৰ বাবেও চৰকাৰ প্ৰশাসনক বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ এইসকল ছাত্ৰ ছাত্ৰীয়ে কান্দি কান্দি অনুৰোধ জনাইছে। তেওঁলোকে কৈছে আজি তাই অহাৰ কথা আছিল স্কুললৈ, কিন্তু তাই আৰু কেতিয়াও নাহে। আমি কাৰ লগত বিদ্যালয়ত একেলগে বেঞ্চত বহিম? এনেদৰে গভীৰ শোক প্ৰকাশ কৰিছে আজি সহপাঠী ছাত্ৰ ছাত্ৰীসকলে। একমাত্ৰ কন্যা সন্তানক হেৰুৱাই শোকত ভাগি পৰিছে পিতৃ। এক হৃদয় বিদাৰক দৃশ্য এয়া। অনিচ্ছা স্বত্বেও আমি এই দৃশ্য দেখুৱাইছোঁ, কাৰণ মাজুলীবাসী আৰু কিমান সহিব লাগিব হেৰুৱাৰ বেদনা। বহু অঘটন সংঘটিত হৈ গ'ল আৰু কোনো এবিধ বস্তু নেহেৰুৱালে যেন মাজুলীবাসীয়ে কোনো ধৰণৰ সুবিধা লাভ নকৰে, সেই কথা আজিও প্ৰকাশ কৰিছে ভুক্তভোগী লোকসকলে। চিকিৎসাৰ নামত যমৰ যাতনা ভোগ কৰিবলগীয়া হয় মাজুলীবাসীয়ে, আৰু তেজস্বিতাৰ মৃত্যুৱে উদঙাই তুলিছে মাজুলীৰ স্বাস্থ্যখণ্ডৰ ফোপোলা স্বৰূপ। একমাত্ৰ কন্যা সন্তানক হেৰুৱাই এতিয়া দিগ বিদিগ হেৰুৱাইছে পৰিয়ালটিয়ে। শোকত ভাগি পৰিছে হৃদয় বিদাৰক দৃশ্য, আৰু এনেদৰে বেদনাৰ কলিয়া ডাৱৰে ছানি ধৰিছে সমগ্ৰ মাজুলী। ইফালে তেজস্বিতাৰ ঘৰত উপস্থিত হয় আইলেণ্ড একাডেমীৰ শিক্ষয়িত্ৰীসকল। পিতৃয়ে ক'লে, মা তুমি মোক বহুত শিকাইছিলা, আধৰুৱা হৈ থাকিল সপোনবোৰ, টেলেণ্ট হাণ্টত উত্তীৰ্ণ হৈ যোৱাৰ কথা আছিল, পূজাত অনা কাপোৰো পিন্ধিবলৈ নাপালে তাই। এনেদৰে আজি গভীৰ শোক প্ৰকাশ কৰিছে তেজস্বিতাৰ পিতৃয়ে। আমি আগবঢ়াম আমাৰ সাংবাদিক ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট। নিশ্চিতভাৱে তেজস্বিতাৰ মৃত্যুৰ পিছত তেজস্বিতাৰ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকল তেওঁ ঘৰলৈ আহিছে আৰু তেজস্বিতাৰ খবৰ ল'বলৈ আহিছিলে, কিন্তু সকলোৰে আচলতে চকুত চকু পানী, কাৰণ মৰম লগা ছাত্ৰীগৰাকী, আমাৰ কাৰোবাৰ বান্ধৱী বৰ্তমান হেৰাই গৈছে, আৰু চিকিৎসা বিভাগৰ কথা পাৰেপতি এই ক্ষেত্ৰত উল্লেখ হৈছে। আৰু মাজুলীৰ যি চিকিৎসা ব্যৱস্থা, এইকাৰণে তেজস্বিতাক হেৰাই যাবলগীয়া এক পৰিৱেশৰ সৃষ্টি হ'ল। কি ক'ব মূৰ্ত, তেজস্বিতা হেৰাই গ'ল আমাৰ মাজৰ পৰা। মাজুলীৰ চিকিৎসা ব্যৱস্থাৰ কাৰণে হেৰাই গ'ল বুলি আমি ভাবিব লাগিব আৰু, কিন্তু নিয়তিটো মানে আমি নিয়তিৰ ওচৰত হাৰ মানিছোঁ, কিন্তু তথাপিও তাই যদি উপযুক্ত চিকিৎসা পালেহেঁতেন তাই হয়তো জীয়াই থাকিলে বুলি আমি ভাবিছোঁ মানে, কাৰণ নাইকিয়া হৈ যোৱাটো আমি কেতিয়াও মানে নোৱাৰোঁ মানে ভাবিবলৈ। তাইৰ নিচিনা অমায়িক এগৰাকী ছাত্ৰী, সকলোফালে গুণৰ অধিকাৰী আছিলে, কিন্তু তাই বৰ অমায়িক আছিলে, বৰ নম্ৰ আছিলে, কোনোদিন ক্লাছত অবাধ্য নহয় তাই। তাই খুব ভাল ছোৱালী আছিলে, গতিকে তাই চিৰশান্তি কামনা কৰিছোঁ, আত্মাই শান্তি পাওক, আৰু মাজুলীৰ চিকিৎসা ব্যৱস্থা যাতে উন্নত হয় সেয়া আশা কৰি মানে আশা কৰিছোঁ আৰু। নিশ্চিতভাৱে অতি অমায়িক আৰু নম্ৰ, বিভিন্ন প্ৰতিভাৰ অধিকাৰী এই ছাত্ৰীগৰাকীৰ বৰ্তমান আমাৰ মাজৰ পৰা নাইকিয়া হৈ যোৱা সকলোৰে আচলতে এক চিন্তাত পৰিছে যে তেজস্বিতাৰ এই যি চিকিৎসা ব্যৱস্থাৰ যি প্ৰশ্ন আহিছে, যি অভিযোগ আহিছে, এই অভিযোগসমূহ আচলতে কেনেদৰে খণ্ডন হ'ব, আৰু এই স্বাস্থ্যমন্ত্ৰী যি গৰাকী স্বাস্থ্যমন্ত্ৰী আহি কালি যেনেধৰণৰ ঘোষণা কৰিলে, এই পুনৰ এমাহৰ ভিতৰতে স্বাস্থ্যখণ্ডক নতুনকৈ গঠন কৰাৰ কথা, গতিকে এইসমূহ কিমান হৈ পৰিব? তেজস্বিতাৰ ক্ষেত্ৰত যি হ'ল আৰু নহওক, সেই কথা লৈ মাজুলীবাসীয়ে প্ৰত্যেক সময়তে আচলতে স্বাস্থ্যখণ্ডক লৈ বিভিন্ন অভিযোগ কৰি অহা স্বত্বেও, কিন্তু আজি পৰ্যন্ত স্বাস্থ্য বিভাগৰ কোনো উন্নতি নহয়। হয়, মই এইখিনি এটা কথাই ক'ম যে আজি যদি তেজস্বিতা মাজুলী নাথাকিলে হয় তাই চাগে আজি জীয়াই থাকিলেহেঁতেন, মই সেইখিনি ক'ম। দুৰ্বল যি চিকিৎসালয় চিকিৎসা ব্যৱস্থা আছে সেইটোৱে একমাত্ৰ দুখ বুলি মই ক'ম। ইয়াৰ আগতেও আমি মাজুলীবাসীয়ে বহুতো আপোন মানুহ হেৰুৱাইছোঁ অকল এইটো দুখতে, আৰু এটাই বিচাৰিম যাতে পুনৰ এইটো ঘটনা ঘটি নাথাকক, আমি আমাৰ আপোনবিলাক আমাৰ মৰমৰ মানে আমাৰ মাজৰ সেইখিনিক যাতে নেহেৰুৱাওঁ, ইয়াৰ বাবে চৰকাৰে বা আমাৰ যিখিনি ছিষ্টেম আছে তেওঁলোকে ব্যৱস্থা লওক। সেয়া পৰৱৰ্তী খবৰ। তেজপুৰত ভূ মাফিয়াৰ গুণ্ডাগিৰি, মাফিয়াৰ আক্ৰমণৰ বলি হৈছে পুৰুষ মহিলা। আক্ৰমণত জড়িত পাঁচ অভিযুক্ত সম্প্ৰতি পলাতক। তেজপুৰৰ বৰঘাট আৰক্ষী চকীৰ অন্তৰ্গত জাননীত ভূমি সংক্ৰান্তীয় সংঘাতক কেন্দ্ৰ কৰি একাংশ দুষ্কৃতিকাৰীয়ে দিন দুপৰতে মহিলা আৰু পুৰুষক আক্ৰমণ কৰি আহত কৰা ঘটনাই অঞ্চলজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছে। অভিযোগ অনুসৰি জাৰণী গাঁও নিবাসী ৰেখা ৰাণাৰ পৰিয়ালক উপৰ্যুপৰি আক্ৰমণ কৰে এটা ভূ মাফিয়া চক্ৰই।
পরিয়ালটোর সীমাত থকা বাহনীত আলি পরিয়ালর লোকে বৃহস্পতিবারের দিনের 12 মান বজাত সেই বাহনীত উপস্থিত হয়ে বাঁহ কাটিবলৈ ধরতেই রেখা রানা পরিয়ালে বাধা প্রদান করব বিচারতেই কাজিয়ার সূত্রপাত ঘটে। এই কাজিয়ার মাজতে আলি পরিয়ালের লোকে হাতে হাতে লাঠি আর চোকা অস্ত্র লৈ রেখা রানার পরিয়ালবর্গক আক্রমণ করে। এই আক্রমণত রেখা রানার লগতে আহত এগারী মহিলা সহ এজন পুরুষ আহত হয়েছে। আহত তিনিওকে স্থানীয় একাংশ রাইজে চিকিৎসালয়লৈ প্রেরণ করে। আমার নিজের অন মাটি হয়, আমার পৈতৃক সম্পত্তি হয়, তাতে মানে আমার বাঁহর জোপা আছে, বাঁহজোপা তাতে সদর লড়াকেইটা আহি পেলাই ধুমধাম বাঁহ কাটি পেলাই লৈ গৈ আছে। তেতিয়া বাইদেউহতে, মই নাছিলোঁ বাৰু, অলপ পিছত গ'লোঁ, তো বাইদেউহতে যেতিয়া গৈছে তেতিয়া বাঁহ কাটি পেলাই সিহঁতে কি কৰিছে, আমাৰ পথাৰত পেলাই থৈ দিছে। তে বাঁহটো যেতিয়া পেলাই থৈ দিছে, তেওঁ ল'ব যাওঁতে কি কৰিছে, সিহঁতক গোটেইখিনি এইটো প্লানিং কৰি থৈ দিছে। তে চাইডে চাইডে সিহঁতে 5-6 জনমান লুকাই আছে জংঘলৰ ভিতৰত, যেতিয়া গোটেই ফেমিলি আমাক আজি 3 জনক আমাৰ বাইদেউকটো টানি পেলাই মাৰি চোচৰাই গা দি দা দি ঘপিয়াই পেলাই টানি চোচৰাই লৈ গৈছে। আৰু ইফালে দৰঙত মৰেল পুলিচিঙৰ ঘটনা। বাইগৰ মাৰি গাঁৱৰ হাসেম আলী নামৰ যুৱকজনক অন্ধবিশ্বাসৰ বাবেই দলবদ্ধ আক্ৰমণ কৰি হত্যা। ঘটনাস্থলীত ধূলা আৰক্ষী উপস্থিত হৈ হাসেম আলীক মঙলদৈ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰাৰ পিছত সংকটজনক অৱস্থাত গুৱাহাটীলৈ প্ৰেৰণ কৰে, যদিও বৃহস্পতিবাৰে পুৱা চিকিৎসালয়ত মৃত্যু হয় হাসেম আলীৰ, যাৰ ফলত পৰিয়ালৰ লোকে সন্ধিয়া মৃত হাসেম আলীক ধূলা আৰক্ষী থানাৰ সন্মুখত ৰাখি অপৰাধীসকলক আটক কৰিবলৈ আৰু ন্যায় বিচাৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। পিছত দৰং প্ৰশাসনে এই ঘটনাৰ ন্যায় প্ৰদান কৰিব বুলি পৰিয়ালৰ লোকক আশ্বাস প্ৰদান কৰে। হাসেম আলীক দলবদ্ধভাৱে আক্ৰমণ কৰা লোককেইজন হৈছে ক্ৰমে মইনুল হক, চুলতান আনী, হাজিবুৰ ৰহমান, ফয়জুল হক আৰু হামিদ আলী বুলি জানিব পৰা হৈছে। অন্ধবিশ্বাসৰ কবলত পৰি এনেদৰে যুৱক এজনক দলবদ্ধভাৱে আক্ৰমণ কৰি হত্যা কৰা ঘটনাক লৈ ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে অঞ্চলটোত। তেও কিবা বেজবেজালি করা বলে ঘরের ওসর জিয়ারুল হকে এই মইনুল হক আর বিডিবি সেক্রেটারি ইদ্দিশালীহতক কিবা কৈফত জানা, কৈফত জানাত একেতে ব্ল্যাকমেলিং করে ইয়ার হাসেম আলির পরে 1 লাখ টাকা বিচারে, টাকা 1 লাখ নিদিয়া যাওয়া শুক্রবারে মইনাল হক আর ফাইজুর আলী, হাসেম আলী, এই সুলতান আলী আর ফাইজুর ইসলাম হামেদ আলী একেতে দলবদ্ধভাবে রাস্তাত আগুছি ধরে মারপিট করে। আমি ওচর চুবুরিয়া সবে যাওয়া আপত্তি করো যে লয়টুক মারপিট করেছে, আমি আমাক সমজাই দিয়ক, পিছত যে আছে আমি আলোচনা করলাম। মইনুল হক আহার পিছত মূরত কিবা চোখা অস্ত্র আঘাত করে দিলে, দিয়ার পিছত লড়াটার লগে চেঞ্চলেস হয়ে গেল। তার পিছত দোলারপাড়া প্রশাসনে গই লড়াটুক উঠাই আনি খারবটিয়া চিকিৎসালয় প্রেরণ করে। যদিও আমি উন্নত চিকিৎসার বাবে গুয়াহাটি আয়চন্দ্রা হসপিটালত ভর্তি করাও, ভর্তি করার পিছত আজি রাতেপা তেজপুর আরক্ষীর বিরুদ্ধে নিরপরাধী যুবকক নির্যাতনের অভিযোগ। প্রকাশ ডেকা নামের এজন যুবকক শারীরিক নির্যাতন চলার অভিযোগ উত্থাপন হয়েছে মহাভৈরব আরক্ষীর বিরুদ্ধে। বিজয় দশমীর নিশা সংঘটিত হয় এই ঘটনা। দোলাবাড়ির যুবকজনক ধরে আনি উরেটু নিশা আরক্ষী চকীত শারীরিক নির্যাতন মহাভৈরব আরক্ষীর, হাত ভরি বান্ধি অকথ্য নির্যাতন চলাইছিল আরক্ষী। এই ঘটনা কেন্দ্র করে তেজপুরত অব্যাহত আছে তীব্র প্রতিক্রিয়া। বিজয় দশমীর নিশা বন্ধুর ঘরত নিশার আহার গ্রহণ করে ঘরলৈ উভতিছিল তেজপুরের রঙাপুখুরী পারর এইজন নিরপরাধী যুবক প্রকাশ ডেকা। সেই সময় দোলাবাড়ীত সংঘটিত হয়েছিল এক কাজিয়ার ঘটনা। তেনেতে মহাভৈরব আরক্ষী চকীর একটা দল কাজিয়াস্থলীত গিয়ে উপস্থিত হয়। আরক্ষী ঘটনাস্থলীত প্রকাশ ডেকা নামা যুবকজনক প্রত্যক্ষ করে মারপিট করাতে ক্ষান্ত না থাকি অনাহকত আরক্ষী চকীলে লৈ আহে, আরক্ষীর বাহনত উঠায়। সাধারণ জনতায় দুঃখী আরক্ষীক তদন্তর আওতালে অনার দাবি জানাইছে। দুর্গা পূজা ভাষণী আজ মোৰ লগৰ এজনে ভাত খাবলৈ মাতিলে, মই ভাতটো খাই ওলাই আহিছিলোঁ, তাৰপিছত পুলিচৰ এখন স্পীডত আহি সাইড কৰি মোক খুন্দা লগাইলে। খুন্দা লগাই পেলাই এ দোলাবাৰী অকণ আগতে, তাৰপিছত খুন্দাটো লগাই পেলাই মোক ধমকি দিলে বেয়াক। মই কি কৰিলোঁ, মইতো একো দুখ কৰা নাই, তাৰপিছত এইফালে কিবা কাজি লৈ আছে সেইফালে ধৰক, তাৰপিছত তই বেছি কথা কৈছে বুলি মোক আহি ধাক্কা মাৰি মাৰিলে। মাৰি দিয়াৰ পিছত মই ক'লোঁ আপুনি মোক কিয় মাৰিব, এনেকৈ তেনেকৈ মই কিবা ক'লোঁ, তাৰপিছত ধৰি লৈ মোক উঠাই লৈ আহিছে, তাতে মাৰিছে, তাত মাৰি কৰি উঠাই লৈ আহি থানাৰ ভিতৰত বহুত দেৰিলৈকে পিটিছে মোক। এইটো আপোনাৰ 3:30 মানত মোক উঠাইছে তাৰপৰা কালি, তাৰপিছত আনি মোক থানাৰ ভিতৰত ভৰাই লৈ হাত বান্ধি লৈছে, বান্ধি লৈ মোক তলমুখ কৰাই লৈ
দুটাই ধৰি আছে, দুফালে দুটাই আইছে আৰু আৰু এজন বেলেগে দুটাই দুফালৰ পৰা পিটি আছে পিটি আছে। মই চকু জুপু জীপ খাই মই যেতিয়া বেহুচ হৈছোঁ তেতিয়া মোক এৰিছে। কোন থানা? মহাৰবীৰ থানা। মহাৰবীৰ থানা আহিছে? হয়। এজেয়া নাই মানে মোক মেডিকেল যেতিয়া হেৰি কৰিবলৈ কৈছে মোক ধমকি দিছে, কৈছে তই নেক্সট টাইম যদি তই এজেয়া তই মেডিকেলত যদি তোক তোক মাৰিছে কৈছে কিবা ক তেতিয়া তোক নেক্সট টাইম আনি আকৌ পিটিম বোলে ধমকি দিছে। কোনে আহিছে ছাৰে? 24 ঘণ্টাত গোৱালপাৰাত অকাল মৃত্যুক সাৱতিলে দুটাকৈ বন্যহস্তীয়ে। 5 অক্টোবৰৰ নিশা গোৱালপাৰাৰ আনন্দ বজাৰত ধাননি পথাৰত বিষ মিহলাই এজনী মাইকী হাতী হত্যা কৰাৰ 24 ঘণ্টাৰ ভিতৰতে জিলাখনৰ ৰংজুলি কাঁহীবাৰীত আন এটা হাতীৰ মৃতদেহ উদ্ধাৰ কৰা হয় পথাৰত। দুৰ্বৃত্তই বিদ্যুৎ সংযোগেৰে হাতীটোক হত্যা কৰাৰ সন্দেহ কৰা হৈছে। উল্লেখযোগ্য যে 2010 চনৰ পৰা বিগত 11-12 বছৰত এই পৰ্যন্ত 35টাকৈ হাতীৰ অকাল মৃত্যু হৈছে জিলাখনত। ইয়াৰে অধিকাংশই দুৰ্বৃত্তই খাদ্যত বিষ মিহলোৱাৰ লগতে বিদ্যুৎ সংযোগ দি হত্যা কৰা হৈছে। হাতীৰ লগতে ৰাইজক নিৰাপত্তা দিয়াত চূড়ান্তভাৱে ব্যৰ্থ হৈছে গোৱালপাৰা তথা ৰংজুলি বন বিভাগ। উচ্চ ন্যায়ালয়ে জিলাখনত হাতী মানুহৰ সংঘাত ৰোধৰ বাবে টাস্ক ফৰ্চ গঠনৰ নিৰ্দেশ দিছিল যদিও জিলা বন বিভাগে এই ক্ষেত্ৰত কোনো ধৰণৰ কাৰ্যপন্থা লোৱা পৰিলক্ষিত হোৱা নাই। 24 ঘণ্টাৰ অন্তৰত দুটা হাতী মৃত্যু হৈছে। দুসরা এতিয়া খবর পাইছ, আজি মই মর্নিং খবর পাইছো কি কারণ আছে এইটো পোস্টমর্টম রিপোর্ট বাদে পতা চলিব। যোৱা কালি যেটো হাতী ডেড বডি যেটো আনন্দ বজাৰ পোৱা গল সেইটো পোস্টমর্টম কৰি কি রিপোর্ট পালে আপোনালোকে? কেনেকৈ আবি তে ডাক্তৰ রিপোর্ট নাই দিছে, ডাক্তৰ রিপোর্ট দিব। ওৰাং ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ প্ৰকল্প সৌজন্যত 68 সংখ্যক বন্যপ্ৰাণী সপ্তাহ উদযাপন। প্ৰতি বছৰে উদ্যানখনত অক্টোবৰ মাহৰ 1 তাৰিখৰ পৰা 7 তাৰিখলৈ উদযাপন কৰা হয় বন্যপ্ৰাণী সপ্তাহ। মঙলদৈ বন সংমণ্ডল প্ৰাধিকাৰী প্ৰদীপ্ত বৰুৱাৰ সভাপতিত্বত বন্যপ্ৰাণী সপ্তাহৰ জৰিয়তে কেনেকৈ বন্যপ্ৰাণী সংৰক্ষণ কৰিব পাৰি সেই বিষয়ে বিতংকৈ আলোচনা কৰা হয়। সভাত উপস্থিত থাকে সহকাৰী বন সংৰক্ষক ৰাজীৱ হাজৰিকা, ৰেঞ্জাৰ দিব্যজ্যোতি দেউৰী, গাঁওৰক্ষী বাহিনীৰ সদস্য, গাঁওবুঢ়াসকলৰ লগতে ৰাষ্ট্ৰীয় উদ্যানখনৰ দাঁতি কাষৰীয়া প্ৰায় 100 লোক। ওৰাং ৰাষ্ট্ৰীয় উদ্যানত আমাৰ যি 64তম বন্যপ্ৰাণী সপ্তাহ উপলক্ষে আমাৰ এখন সজাগতা সভা অনুষ্ঠিত হৈছে ইয়াত। আৰু আমি বন্যপ্ৰাণী সপ্তাহৰ সংগতি ৰাখি আমি যোৱা 30 তাৰিখে ইয়াতে আৰ্ট কম্পিটিশ্যন পাতিছিলোঁ নলবাৰী এল পি স্কুলত। আৰু লগতে আমি জেগাই জেগাই আমাৰ কিছুমান পথ সভা নিচিনাও পতা হৈছে বিভিন্ন ধৰণৰ ৰাইজৰ মাজত সজাগতা আনিবৰ কাৰণে আমাৰ এই প্ৰচেষ্টা। গুড বাইৰ মুক্তিৰ দিনাই বিদায় ললে অৰুণ বালিয়ে। বলিউডৰ প্ৰসিদ্ধ অভিনেতা অৰুণ বালিৰ দেহাৱসান। 79 বছৰ বয়সত মুম্বাইত মৃত্যু হয় অভিনেতাগৰাকীৰ। আজি পুৱা 4:30 বজাত শেষ নিশ্বাস ত্যাগ কৰে বৰ্ষীয়ান অভিনেতাগৰাকীয়ে। উল্লেখযোগ্য যে আজি মুক্তি লাভ কৰে অৰুণ বালি অভিনীত জীৱনৰ অন্তিমখন ছবি গুড বাই। আৰু গুড বাইৰে যেন জীৱনৰ পৰাও গুড বাই ক'লে, জীৱনক গুড বাই ক'লে প্ৰসিদ্ধ অভিনেতা অৰুণ বালিয়ে। সোনাপুৰৰ নাজিৰা ঘাটত পথ দুৰ্ঘটনা। এই দুৰ্ঘটনাত থিতাতে নিহত 3 জন লোক। ৰখাই থোৱা ট্ৰাকত প্ৰচণ্ড খুন্দা ছুইফ্ট ডিজায়াৰ বাহনত। গুৱাহাটী অভিমুখী আছিল বাহনখন। থিতাতে নিহত হয় ছুইফ্ট ডিজায়াৰত থকা 3জন আৰোহী। এই দুৰ্ঘটনা সংঘটিত কৰা বাহনখনৰ নম্বৰ হৈছে AS01BH9714। অৱশ্যে নিহত 3জনৰ পৰিচয় এতিয়াও জানিব পৰা হোৱা নাই। আমি পাম্পত আছিলোঁ, আহি এটা মানে জোৰকৈ চাউণ্ড শুনা পালোঁ। শুনা পোৱাৰ পিছত দৌৰ মাৰি আহিলোঁ, দেখা পালোঁ আপোনাৰ সাৰ ট্ৰাক এখনত 3খন এখন ছুইফ্ট ডিজায়াৰে মানে মাৰি দিলে। এখন দেখা এটা দেখা পালোঁ মানে বাচি থকা অৱস্থাত আমি বচাবলৈ বহুত চেষ্টা কৰিলোঁ। চেষ্টা কৰাৰ পিছত আমি মানে গাড়ীৰ পৰা লিভাৰ দি ওলাই লওঁ, ওলাই কিনে ওলাব নোৱাৰিলোঁ। পিছত এম্বুলেঞ্চত মাতিলোঁ, এম্বুলেঞ্চ মাতি কিনে এম্বুলেঞ্চত দিয়া পেলাই 2জন মানে ডেড হৈছে, 1জন বাচি আছিলে। তাৰপিছত আমি টুলগেটৰ কি কৰিলোঁ, হাইদ্ৰা মাতিলোঁ। হাইদ্ৰা মাতি আনোতে দেৰি হৈ গ'লে, তাৰ আগত মানে আহি পোৱাৰ আগত সেইজনো মানে নাইকিয়া হৈ গ'লে। কেইজন আছিলে? 3জন আছিলে। ক'ৰ পৰা কোনফালে গৈ আছিলে? এইটো মানে সোণাপুৰ ছাইডৰ পৰা আহি আছিলে, গাড়ীখন খাৰা আছিলে। আমি সেইটো অৱস্থা মানে দেখা পাইছোঁ।
ওৰাং ৰাষ্ট্ৰীয় উদ্যানত গঁড়ৰ মৃত্যু। বাৰ্ধক্যজনিত কাৰণত মৃত্যু হয় গঁড়টোৰ। উদ্যানখনৰ পিছলামুখ বন শিবিৰ এলেকাত মৃত্যু হৈছে গঁড়টোৰ। মৃত গঁড়টোৰ বয়স আনুমানিক 40-50 বছৰ হ'ব বুলি জানিব পৰা হৈছে। গঁড়টোৰ উচ্চতা 2 মিটাৰ, দীঘল 3 মিটাৰৰো অধিক বুলি জানিবলৈ দিয়ে বন বিভাগে। বুধবাৰে উদ্যানখনৰ পিছলামুখ বন শিবিৰ এলেকাত বনকৰ্মীয়ে টহল দি থকা অৱস্থাত প্ৰত্যক্ষ কৰে মৃত গঁড়টো। গঁড়টোৰ খৰ্গকে আদি কৰি সকলো অংগ সুকলমে আছে বুলি জনায় বন বিভাগে। মৃত গঁড়টোৰ খৰ্গ সংৰক্ষণ কৰাৰ বাবে কাটিলৈ যায় আঞ্চলিক বন বিষয়াৰ কাৰ্যালয়লৈ। মহানগৰীত বুজন পৰিমাণৰ ড্ৰাগছ জব্দ। ৰাষ্ট্ৰীয় ঘাইপথৰ লালুং গাঁৱত ট্ৰাকৰ পৰা উদ্ধাৰ কৰা হয় বৃহৎ পৰিমাণৰ ড্ৰাগছ। গড়চুক আৰক্ষীয়ে জব্দ কৰিছিল ড্ৰাগছখিনি। অভিযানত গ্ৰেপ্তাৰ সৰবৰাহকাৰী চালক আৰু হেণ্ডিমেনক মোবাইল ফোনসহ নগদ ধন জব্দ কৰে আৰক্ষীয়ে। ধৃত সৰবৰাহকাৰীদ্বয় হৈছে ৰচিদ আলী আৰু গাজিউৰ ৰহমান। জব্দকৃত ড্ৰাগছখিনিৰ মূল্য কেইবালক্ষাধিক টকা। আমি এটা ইনপুট পাইছিলোঁ এখন ট্ৰাকে কিবা নিষিদ্ধ ড্ৰাগছ আনা বুলি। সেইমতে আমি গাড়ীটো আজি ইণ্টাৰ কি বুলি কয় আমাৰ আই এছ বি ডিৰ ওচৰত ইণ্টাৰচেপ্ট কৰিলোঁ। 2 পেকেট আমি তাৰ গাড়ীৰ পৰা উদ্ধাৰ কৰা হ'ল। তাৰপিছত কিন্তু তেওঁলোকে কৈছে যে মণিপুৰৰ আনা বুলি। এটা 10 চকীয়া ট্ৰাক আছিল না, খালী গাড়ী না, ই গুৱাহাটীলৈকে আনিছে। গুৱাহাটীতে কাষ্টমাৰ আছে বুলি কৈছে, কাষ্টমাৰ দিয়াৰ কথা আছে। আমি 30 গ্ৰাম পাইছোঁ 2টা পেকেট। দুজনকে এৰেষ্ট কৰা হৈছে আৰু গাড়ী আৰু হেৰি ড্ৰাগছখিনি, সন্দেহ ড্ৰাগছখিনি আমি জব্দ কৰা হৈছে। মৰিয়নি চেলেংহাটত সোপা ধৰাৰ আতংক। সোপা ধৰাৰ সন্দেহত গাঁওৰক্ষী বাহিনীৰ সভাপতিক আক্ৰমণ। একাংশ লোকে আক্ৰমণ কৰি গুৰুতৰভাৱে আহত কৰে গাঁওৰক্ষী বাহিনীৰ সভাপতিজনক। নিশা বৈশাহাবিব চাহ বাগিচাৰ শিৱা নায়ক নামৰ লোকজনৰ ঘৰত সোপা ধৰা সোমোৱা বুলি একাংশ লোকে চিঞৰ বাখৰ কৰাত বাগিচাখনৰ শতাধিক লোকে হাতত দা লাঠি লৈ ওলাই আহে। আনহাতে উত্তেজিত লোকসকলে বৈশাহাবি চাহ বাগিচা গাঁওৰক্ষী বাহিনীৰ সভাপতি জিতেন নায়কক সোপা ধৰাৰ সন্দেহত আক্ৰমণ কৰে। এই আক্ৰমণত জিতেন নায়ক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। আনহাতে এই ঘটনাক লৈ নিশা চেলেংহাট আৰক্ষীৰ চকীত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। এই আক্ৰমণৰ ঘটনাৰ লগত ৰঘুনাথ কন্ধ নামৰ এজন বিজেপি কৰ্মী জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে। ব্যক্তিগত আক্ষেপ পূৰাবলৈ সেই বিজেপি কৰ্মীজনৰ উচতনিতে জিতেন নায়কক একাংশ লোকে আক্ৰমণ কৰাৰ অভিযোগ তুলিছে আক্ৰমণৰ বলি হোৱা জিতেন নায়কে। আনহাতে জিতেন নায়কে আক্ৰমণৰ ঘটনাৰ লগত জড়িত 14 জন লোকৰ বিৰুদ্ধে চেলেংহাট আৰক্ষী থানাত ৰুজু কৰিছে গোচৰ। চাবলৈ আছে নেকি তাত, সেইপিনে যোৱাত ইহঁতি এনে এনে কৈছে যে দৰ্জা খুলি সোমাই পিনি আৰু মোক কোনদিনাও যোৱা নাই। আৰু ইয়াৰ এইবিলাক চব ৰঘুকন্ধ, তাৰ ল'ৰাটো সমীৰণ কন্ধ, এওঁলোকে মোৰ ওপৰত বিৰোধী হিচাপত ইহঁতি এই প্লেনটো কৰিছে। আমি নামঘৰৰ কাৰণে মাটি এডোখৰ লৈছিলোঁ, মাটি এডোখৰ লৈছোঁ, সি যি বুঢ়ীৰ পৰা কাঢ়ি পিনি সেই ঘৰটো লৈছিলে কোম্পানীৰ মাটি। আমি সেইবিলাক জব্দ কৰাৰ কাৰণে ধৰাৰ কাৰণে তেওঁ মোৰ ওপৰত আখাইজি কৰি এই দশা ইহঁতি মই কাৰ ঘৰতো মই এইপিনে যেতিয়া যাওঁতে ইহঁতি একদম গা কোঠাৰ চুৰ চুৰ বুলি ডাইৰেক্ট মানে মোক খেদি আহিছে। এই ডাইৰেক্ট ইহঁতি ঘাপ মাৰি দিছে। মিড18ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে সময় হ'ল এটা চমু বাণিজ্যিক বিৰতি। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে।